জিয়াই থকালৈকে কিমান ফুৰিব মন আপোনাৰ? অবশেষত সমাপ্ত হ'ল 22 বছৰীয়া এটা ভ্ৰমণৰ। পিতৃ মাতৃ আৰু সন্তানে সম্পূৰ্ণ 22টা বছৰ ভ্ৰমণ কৰিলে এখন পুৰণা বাহনত। ভ্ৰমণতে জন্ম হ'ল সন্তানৰো। ফুৰিবলৈনো কোনে ভাল নাপায়? জীৱনত এবাৰ হ'লেও নিজৰ পচন্দৰ এখন ঠাই ভ্ৰমণ কৰাটো নিশ্চয় সকলোৰে হেঁপাহ। বহুতে জীৱনটোত বহুবাৰ ভ্ৰমণো কৰিছে। বাইক হওক বা অন্য গাড়ী, নিচা থাকিলে বা হেঁপাহ জাগিলে সকলোৱে ভ্ৰমণ কৰিব পাৰে দেশ বিদেশ। 22 বছৰ ধৰি সম্পূৰ্ণ পৃথিৱী ভ্ৰমণ কৰি অৱশেষত নিজ গৃহত উপস্থিত হৈছে সন্তানসহ এটা দম্পতি। এখন পুৰণি কাৰত 3,62,000 কিলোমিটাৰ ভ্ৰমণ কৰি 100তকৈও বেছি দেশ ভ্ৰমণ কৰিলে দুয়ো। 22 বছৰত 4 সন্তানৰ সৈতে আনৰ ঘৰত থাকি ঠাইসমূহ ভ্ৰমণ কৰাৰ লগতে পঢ়া শুনা বা নিজৰ চাকৰি সম্পাদন কৰি আহিছিল দম্পতীশালে। হাৰমান আৰু কাণ্ডেলেৰা নামৰ এই দুয়ো পতি পত্নীয়ে বিবাহৰ 6 বছৰ পিছত এনেদৰে ভ্ৰমণ কাৰ্যসূচী আৰম্ভ কৰিছিল। ভ্ৰমণতে জন্ম হয় 4 সন্তান আৰু ভ্ৰমণকালতে তেওঁলোকে আৰম্ভ কৰে শৈক্ষিক জীৱন। আৰ্জেণ্টিনাৰ এই দম্পতীহাল সম্পূৰ্ণ 22টা বছৰৰ পিছত নিজ গৃহ তথা চহৰলৈ ঘূৰি অহাৰ পিছতে সকলোৱে সম্ভাষণ জনায় পৰিয়ালটোক। তেওঁলোকৰ সন্তানৰ বাবে এয়া পিতৃ মাতৃৰ পৰা লাভ কৰা জীৱনজোৰা স্মৰণীয় অভিজ্ঞতা। নিউজ ডেস্ক, TNL News।